তো হেই গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল অভিজিৎ 005। তো আজি আগস্টৰ 15 তাৰিখ, সকলোৱে জানে যে স্বাধীনতা দিৱস আজি। তো সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। তো আজি অলপ ফুৰি আহোগৈ, তো ফুৰিব যাওঁ। স্বাধীনতা দিৱসৰ স্বাধীন দেশখনত আমি অলপ ঘূৰি ফুৰি আহোঁ। তো বলক এতিয়া। আৰু এতিয়া মই আহিলোঁ মই পঢ়া এল পি স্কুলখনত। কোন কোন ভাইটি ভণ্টিসকলে এনেদৰে পুৰা আনন্দত আমাৰ জাতি পতাকা উৰুৱাই আছে। আজি ইহঁতৰ তাৰমানে তাম ফূৰ্তি, পুৰা বিন্দাচ, তাম এনজয় কৰি আছে। স্বাধীন পুৰা ইহঁতৰ, আজি পঢ়া পাতি নাই, টেনশ্যন পুৰা ফ্ৰী, পুৰা বিন্দাচ এনজয় কৰি আছে ইয়াতে। আৰু এতিয়া বোলে তামাৰ বোলে পতাকা হাতত লৈ আৰু দৌৰিব বোলে। তো আৰু হেড ছাৰ আহি পাল এতিয়া স্কুলত। তো স্কুলৰ ভিতৰত যাব এতিয়া গোটেইবিলাককে। আৰু এইখন হৈছে আমাৰ কেন্দ্ৰীয় স্বাস্থ্য কেন্দ্ৰ। তো নাৰ্ছ বাইদেৱে পতাকা উত্তোলন কৰিব। তো কোন কোন ভাইটি ভণ্টিসকলে যে স্কুলৰ সিহঁতে সহযোগ কৰি আছে। আৰু এতিয়া কোন কোন ভাইটি ভণ্টিসকলে আমাৰ ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰিব। উঠাই দে উঠাই দে, বাচ হ'ব। আৰু এতিয়া হেড ছাৰৰ লগত ষ্টুডেণ্টবিলাকে এনেকৈ শাৰী পাতি দেশপ্ৰেমৰ গান গাই আছে। আৰু এই চেগতে যি বীৰ জোৱানসকল, যি বীৰ জোৱানসকলৰ বলিদানে আমাক স্বাধীনতা দিলে, তো সেই জোৱানসকলক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আজি গৰুটো স্বাধীনভাৱে খা খাই আছে। আৰু মই এতিয়া আহিলোঁ খেল চাব জনজাতীয় স্পৰ্টিং ক্লাবৰ উদ্যোগত। 15 বছৰ অনুৰোধৰ প্ৰত্যেক বছৰে এনেকৈ খেল এখন দিয়ে। খামি যেমি অবস্থা নাই না। আমাৰ ভৱিষ্যত এইবিলাক ইণ্ডিয়া টীমত খেলিব একদিনত। পোন্ধৰ বছৰ অনুৰোধৰ প্লেয়াৰ সকলে এদিন ইণ্ডিয়া টীমত খেলাৰ উদ্দেশ্যে। আৰু এনেকৈ হাফ টাইমৰ পিছত পুনৰ খেলখন ষ্টাৰ্ট হয়। আমাৰতো তেল ভৰাই বাইক ৰেলী কৰাৰ কাৰণে পইচা পাতি বিশেষ নাই। তো এনেকৈয়ে খেল এখন পাতি যুৱ প্ৰজন্মৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি এনেদৰে খেলখন পতা হৈছে। তো সকলেও আগুৱাই নিয়ক যুৱ প্ৰজন্মক।
আৰু এদিন ইহতৰ ভিতৰতে কোনোবাই ইণ্ডিয়া টিমত খেলিব বা কোনোবাই ডাঙৰ ডাঙৰ ক্লাবত খেলিব তাৰে শুভকামনা থাকিল আৰু এতিয়া হল খেলখন হে আৰু বেষ্ট প্লেয়াৰ পালে 10 নম্বৰ জাৰ্চি আৰু নিশুকুনি বটা আছে নিশুকুনি বটা পালে 7 নম্বৰ জাৰ্চি ইহতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ইতিয়া রানার সার দলক ট্রফি আরো অলপ পয়সা অলপ দিব জালুকবাড়ি এফসি আপকো কত উঠানো কত করা মানু আর ইতিয়া চ্যাম্পিয়ন দল ডাকুয়াপাড়া ফুটবল এফসি ফুটবল দল প্রথম পুরস্কার ট্রফির লগতে অল্প পয়সা দিছে তাইহতর উজ্জ্বল ভবিষ্যৎ কামনা করিল এতিয়া যাম ঘরত আর প্রোগ্রাম নাই আর তো এবার ফার্মাসিত সময় মেডিসিন লৈ যাও এতিয়া খেল চেল শেষ হ'ল তো ফাৰ্মাচীটো গৈ আহিলোঁ মেডিচিন ল'লোঁ তো এতিয়া ঘৰত যাম তো আকৌ লগ পাম অন্য এটা ভিডিঅ'লৈ তো এতিয়া বাই বাই